Namaskar. Delhi Haryana Himantor Singhu Ansolot Solitoka Krihok Andulone Aji Emah Otikrom Kurile. Juatris Dine E Puh Mohia Thandat Hatibosor Uporor Pra Aram Hokori Briddho Bonita Jubok Hokolu Hibir Patise Lokoloko Krihoke Hibir Patise Briospoti Baro Loike এই গুটেই অচলাবস্থা অব্যাহত আছে আৰু আজিও এই অচলাবস্থা অব্যাহত আছে বৃহস্পতিবাৰৰ দিনা মহেন্দ্ৰ সিং টোমাৰে দাবী কৰিছে কৃষিমন্ত্ৰী মহেন্দ্ৰ সিং টোমাৰে দাবী কৰিছে যে 60টা কৃষক সংগঠনৰ নেতৃবৃন্দই নতুন কৃষি সংস্কাৰ আইন তিনিখনলৈ সমৰ্থন আগবঢ়াইছে কিন্তু মন কৰিব এই 60টা সংগঠনৰ লগত সিংহু অঞ্চলত চলি থকা আন্দোলনৰ কোনো সম্পৰ্ক নাই বৃহস্পতিবাৰৰ দিনা Congress neta Rahul Gandhiye Rashtrapati khakkhat kori andolon to eta alochonar majeri samadhan kori tinukhon krishi sanskar ain batil kora dabi tulise anhate Narendra Modi sarkare krishokoloi 6 koti krishokor majot 18000 koti taka bitoron korar eta porikalpona ekhon asoni itimoddhe ghoshona korise sekhono arambho hobo aru emah otik ক্রম করার সময়তে কৃষক আন্দোলনটোৰ বৰ্তমানৰ অৱস্থাটো তেওঁলোকে কি ধৰণে তাত আন্দোলন কৰি আছে কি ধৰণে জীৱন চলি আছে তাৰ অকমান বুজলোৱাৰ কাৰণে আমি হৰু এটা ক্লিপিং চাই লওঁ আহক কি দোনো মিলকৰ হৰ এক বন্দা মিলকৰ আবি সবকি সেৱা কৰ ৰহা হে ইয়ে দেখো লংগৰ তৈয়াৰ হৈ চুকা হে আৰু ইয়ে ইসকো ইয়ে ভেজ বিৰিয়ানী হে জো আব যা ৰহী হে লংগৰ কে লিয়ে আৰু আপ কোশিশ কৰ ৰহে হো দিল্লী সে বাহিৰ নিকলনে কি কহীঁ জানে কি तो वो आलू गोभी क्या बात है नाल लस्सी शेर तो लेके शामी तक पकोड़े चाय पकोड़े पूरा ट्रक लोडेड है राशन से कोई टेंशन नहीं है किसी भी चीज़ की हर एक बंदा इनको सपोर्ट कर रहा है सिर्फ सरकार का ही नहीं बल्कि इनको आप लोगों का भी सपोर्ट चाहिए क्योंकि आप लोग ये लोग उगाते हैं तभी आप लोग खाते हो ये जो कनेक्शन है ना ये दिल से कनेक्शन होता है और दिल का कनेक्शन है इसकी एकदम मिनिमम सेल प्राइस है अच्छा जो गवर्नमेंट तय करती है कि ये जो गेहूं है इस खेतों से कितने रेट में उठाई जाएगी तो गुरुद्वारा दिल्ली सिख गुरुद्वारा प्रबंधक कमेटी चाय का लंगर है दवाई का लंगर है पानी का लंगर है लस्सी का है प्रसादे मिल रहे हैं हर एक चीज़ किसी भी चीज़ की कमी नहीं है आप देख सकते हो कि दोनों मिलकर सिंघु अंचल मात्र অকমান ঠাইৰ ছবি বিশাল সিংহু অঞ্চলৰ পথাৰত হ হ লংগৰ লাগি গৈছে লাচিৰ পৰা আৰম্ভ কৰি বিৰিয়ানী গৰম পানী ঠাণ্ডা পানী সকলো ধৰণৰ ব্যৱস্থা বৃদ্ধ মানুহসকলৰ কাৰণে স্পা খুলি লৈছে আমেৰিকা কানাডাৰ পৰা ডাক্তৰ আহিছে তেওঁলোকে শিবিৰ পাতিছে চিকিৎসাৰ বাবে দৈনিক 50,000 লিটাৰ গাখীৰ আহিছে পাঞ্জাব হাৰিয়ানাৰ পৰা কৃষকসকলক যোগান ধৰিছে আৰু আহিছে দৈনিক ট্ৰাকে ট্ৰাকে ৰসদ পাতি এজন কৃষক নেতাই কৈছে যে এবছৰ ধৰি চলিলেও আন্দোলনৰ কোনো ক্ষতি নাই আমাৰ ৰসদ পাতিৰ অভাৱ নাই দিল্লী গুৰুদ্বাৰা প্ৰবন্ধক কমিটিয়ে কৃষকসকলৰ খাদ্য বস্তুৰ যোগানৰ সকলো ব্যৱস্থা কৰিছে আৰু বিভিন্ন গুৰুদ্বাৰৰ পৰা আৰু হাৰিয়ানাৰ বিভিন্ন গাঁৱৰ পৰা দৈনিক যোগান অব্যাহত আছে 12 লক্ষ কৃষকে শিবিৰ পাতিছে সিংহুত আৰু 65,000 ট্ৰেক্টৰ তাত জমা হৈ আছে আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব দিল্লী হাৰিয়ানা সীমান্ত সিংহুত চলি থকা কৃষক আন্দোলনে এমাহ অতিক্ৰম কৰিলে এই এমাহৰ আন্দোলনত দেশৰ দৈনিক গড়ে ক্ষতি হৈছে 65,000 কোটি টকা 30 দিনৰ এই আন্দোলনটোৰ ক্ষতি হৈছে প্ৰায় 20 লাখ কোটি টকা চৰকাৰে কালিলৈকে কৃষকসকললৈ কালি পুনৰ এখন চিঠি লিখিছে আৰু চৰকাৰে কৈছে যে চৰকাৰ সকলো বিষয় আলোচনাৰ বাবে সাজু আছে আলোচনাৰ বাট এতিয়াও মুকলি আছে ইয়াৰ পূৰ্বে বুধবাৰৰ দিনাখন চৰকাৰে আলোচনাৰ প্ৰস্তাৱ দিছিল কিন্তু কৃষকসকলে সেই আলোচনা অগ্ৰাহ্য কৰি কেতবোৰ চৰ্ত বান্ধি দিছে এতিয়া আহক আমি পৰীক্ষা কৰিম চৰকাৰে কি কৈছে আৰু কৃষকসকলে কি কৈছে অচলাৱস্থা এতিয়াও যিহেতু অব্যাহত আছে এতেকে চৰকাৰৰ স্থিতি আৰু কৃষকসকলৰ স্থিতি বৰ বিশেষ পৰিৱৰ্তন হোৱা নাই মই আগতেও যিখিনি কথা কৈছোঁ সেইখিনিকে মই আপোনালোকক আকৌ এবাৰ মনত পেলাই দিব বিচাৰিছোঁ কোনো কাৰণতে চৰকাৰে আইন তিনিখন বাতিল নকৰে আৰু চৰকাৰে কৈছে যে বেচৰকাৰী মান্দি থাকিবই কিন্তু তাৰ লগত APMCৰ মান্দিও থাকিব অৰ্থাৎ
সরকারে আইনত কৈছিলে যে কেবল বে সরকারি মান্ডি থাকিব সরকারি মান্ডি না থাকিব এতিয়া সরকারে প্রস্তাব কৰিছে যে বে সরকারি মান্ডির লগতে সরকারি মান্ডিও থাকিব এপিএমসি মান্ডিও থাকিব এপিএমসি মান্ডি আৰু বে সরকারি মান্ডির কর ব্যবস্থাটো সমান হব অর্থাৎ বে সরকারি মান্ডিও কর দিব লাগিব আর সরকারি মান্ডিও কর দিব লাগিব কিন্তু পূর্বে যিখন আইন এতিয়া চলি আছে সেই আইনখনত বে সরকারি মান্ডির উপর কর সম্পূর্ণ উঠাই লওয়া হয়েছিল ঠিকা মূল্য আদি বিষয়ত কন্ট্রাক্ট ফার্মিং যেহেতু হব গতি ঠিকা ভিত্তিক যব ফার্মিং হব যব কৃষি কার্য সম্পাদন হব এই ক্ষেত্র গোচর তরার কোনো অবকাশ আইনত নাছিল সরকারে কৈছে এতিয়া গোচর তরার অবকাশ আইনত আনি দিয়া হব সরকারে কৈছে যে মিনিমাম সাপোর্ট প্রাইস ন্যূনতম সমর্থন মূল্য থাকিব বলি আমি প্রতিশ্রুতি দিম লিখিত রূপত কিন্তু কৃষকসকলে কৈছে যে নহয় কেবল লিখিত প্রতিশ্রুতিয়ে পেট নভরে আইনত গাঁথনিগতভাবে আইনের গাঁথনির ভিতরত মিনিমাম সাপোর্ট প্রাইস কথাটো লিপিবদ্ধ থাকিব লাগিব এতিয়া আহক আমি কৃষকসকলে কি কৈছে কৃষকসকলের স্থিতি হেতু পরীক্ষা করো কৃষকসকলের স্পষ্ট স্থিতি যে সরকারে যে তিনিখন কৃষি সংস্কার আইন আনিছে এই তিনিখন কৃষি সংস্কার আইন সম্পূর্ণ কৃষক বিরোধী আর এম এস পি বিলুপ্তিয়ে কৃষকক ব্যাপক ক্ষতি করব মান্ডি ব্যবস্থা বিলুপ্ত হল আলু পেঁয়াজ চাউল দাইল মিঠাতেল সয়াতেল আদি অত্যাবশ্যকীয় সামগ্রী নহয় বলে ঘোষণা করা হয়েছে আর এইখন আইন তিনিখনে কর্পোরেট খণ্ডক কৃষি খণ্ডত অবাধ প্রবেশের সুযোগ দিব এই আইনে প্রত্যক্ষ বিদেশী বিনিয়োগক নিমন্ত্রণ করিব আর এম এস পি প্রত্যাহারের ফলত কৃষকে বজারত ফসলের উচিত মূল্য নাপাব প্রিয় দর্শক এইখিনিতে মই আপনাদের জানাই থাকো যা কেউটা সারাংশত মই যেতিয়াই এই কৃষি আইনের কথা আলোচনা করছো তেতিয়াই মই অসমৰ ধানৰ দৰৰ কথা মূল্যৰ কথা আপনাদের মনত পেলাই আহিছিলো মই স্পষ্টকৈ আগতে কৈছো যে 1886 টকা ধানৰ এতিয়া এম এস পি মই কৈছিলো যে 800-900 টকাত বিক্রি কৰিবলগা হৈছে ধান কিন্তু সেইটোও নহয় আজিৰ তাৰিখত অসমত ধানৰ মূল্য 600 টকালৈ কমিছে গতি এম এস পি নাথাকিলে মিনিমাম সাপোর্ট প্রাইস নাথাকিলে বজার মূল্য যে কি ধরনের কমিব পাৰে এক বিঘা মাটিত খেতি করবর কারণে এক কুইন্টল ধান উৎপাদন করবর কারণে কৃষকর খরচ হয় 1000 টাকা আর সেই 1000 টাকা খরচ করে যিখিনি ধান উৎপাদন করে সেইখিনি যদি বজার মূল্য 600 টাকাত বিক্রি করবলগা হয় তেনেহলে অসমিয়া লয়া কৃষি কার্যত কিয় নিজকে নিয়োজিত করব সেই একটা গুরুতর প্রশ্ন মই পুনৰ ঘুরি আইছো এম এস পি প্রসঙ্গলৈ যে ফসলের বজার মূল্য সদায় এম এস পিতকৈ কম থাকে আর যদি কেনেবাকৈ কৃষকে এম এস পি সম্পূর্ণ উঠি যায় আর বজার মূল্যত বিক্রি করবলগা হয় তেনেহলে কৃষকর আত্মহত্যার বাইরে আন কোনো উপায় না থাকিব এম এস পি উঠি যাওয়ার লগেলগে সরকারি ক্রয় কৃষিজাত সামগ্রী সরকারি ক্রয় 67% 20% অবনমিত হব আর মান্ডি ব্যবস্থার বিলুপ্তিয়ে কৃষকক তীব্র আর্থিক সংকটত ভুগার সম্ভাবনা আছে আশঙ্কা আছে কারণ মান্ডি হয়েছে তেওঁলোকৰ সুষমা স্বরাজৰ ভাষাত মান্ডি হয়েছে কৃষকর এটিএম যেতিয়াই পয়সা দরকার হয় তেতিয়াই তেওঁলোক মান্ডিলৈ যায় আর বিনা সুতে সেই পয়সা তেওঁলোকে লয় আর ফসলের যেতিয়া হার্ভেস্টিংয়ের সময় হয় ফসল কটার সময় হয় ফসল কটার সময়ত সেই ফসল মান্ডিক দিয়ে নগদ বিনিময় নকরাকয়ে নগদ ধন হাতত পায় মান্ডি যদি বিলুপ্ত হয়ে যায় তেনেহলে কৃষকসকলে হঠাৎ কেতিয়াবা প্রয়োজন হলে কারোবার চিকিৎসার বাবে লড়া ছোৱালী পড়ার বাবে ছোৱালী বিয়া দিয়ার বাবে ইত্যাদি ধরনের গুরুতর ঘটনাত কেতিয়াও আন মানুহৰ পৰা কৃষকসকলে সহায় নাপাব বলে তেওঁলোকে আশঙ্কা প্রকাশ করেছে আর মান্ডি ব্যবস্থা বিলুপ্ত হওয়ার লগেলগে কর্পোরেটে নিজের ইচ্ছা মতে ফসলের দাম নির্ধারণ করে কৃষকসকলক মাধমার সুধাব যেহেতু এম এস পি নাই গতি সরকারে কোনো ধরনের প্রাইস বান্ধি দিব নোৱাৰিব কর্পোরেটে যি ধরনের ব্যবহার করে সেই ধরনের করল যে আপুনি মই কাপড় জোতা গাড়ি যে কিনি আছো সরকারে তার উপর কোনো নিয়ন্ত্রণ করব নোৱাৰে কোম্পানিটোয়ে প্রতিষ্ঠানটোয়ে কর্পোরেটে যি ধরনের দাম মূল্য নির্ধারণ করে সেই মূল্যত আমি কিনিব লাগিব একে ধরনের কৃষকসকলে কর্পোরেটে নির্ধারণ করা মূল্যত কৃষিজাত সামগ্রী বিক্রি করব লাগিব বলে তেওঁলোকে আশঙ্কা প্রকাশ করেছে আর অত্যাবশ্যকীয় সামগ্রীর তালিকাখন একেবারে নোহা করার ফলত যেতিয়া ফসলের ভাল দিন আহিব যেতিয়া খেতি চপোৱাৰ সময়ত ফসল বহুত কিনি মজুত করব আর যেতিয়া সংকট হব তেতিয়া কলা বজারের সৃষ্টি হওয়ার আশঙ্কা আছে আর সার বীজ সকলোতে
কৃষকৰ নিয়ন্ত্ৰণৰ বিপৰীতে ফৰেইন ডাইৰেক্ট ইনভেষ্টৰ অৰ্থাৎ বিদেশী পুঁজিপতিৰ নিয়ন্ত্ৰণ থাকিব বুলি কৃষকসকলে আশংকা প্ৰকাশ কৰিছে। প্ৰিয় দৰ্শক, এইখিনিতে আৰু কিছুমান নতুন ঘটনা ঘটিছে য'ত সিংহুৰ কৃষক আন্দোলনটো আৰু ডাঙৰ ডাঙৰ আৰু বেছি ডাঙৰ আৰু সম্প্ৰসাৰিত হোৱাৰ সম্ভাৱনা দেখা দিছে। আহক, আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব যে বৃহস্পতিবাৰে কালি দক্ষিণ ভাৰতৰ কেতবোৰ কৃষক সংগঠনে সিংহুৰ, হাৰিয়ানা, পাঞ্জাব আৰু উত্তৰ প্ৰদেশৰ একাংশ কৃষকসকলে কৰি থকা আন্দোলনলৈ সমৰ্থন আগবঢ়াইছে। তামিলনাডুৰ পৰা ইতিমধ্যে 12 কৃষক নেতা, জ্যেষ্ঠ কৃষক নেতা ইতিমধ্যেই দিল্লীত উপস্থিত হৈছে, আন্দোলনস্থলীত উপস্থিত হৈ এই আন্দোলনরত কৃষক নেতাসকলৰ লগত আলোচনা আৰম্ভ কৰিছে আৰু তেওঁলোকে ঘোষণা কৰিছে যে দক্ষিণ ভাৰতৰ ৰাজ্যসমূহৰ পৰাও হাজাৰ হাজাৰ ট্ৰেক্টৰ দিল্লী অভিমুখে অচিৰেই ৰাওনা হ'ব। আপোনালোকে সকলোৱে জানে যে সিংহুৰ বিশাল পথাৰত 12 কৃষক ইতিমধ্যে সমবেত হৈ আছে, শিবিৰ পাতি আছে আৰু 65,000 ট্ৰেক্টৰ, গাড়ী, ট্ৰাক তাত জমা হৈ আছে। ইতিমধ্যে তামিলনাডুৰ তিৰুপুৰৰ পৰা 100 ট্ৰেক্টৰ দিল্লী অভিমুখে আহিবলৈ সাজু কৰা হৈছে। অহা সোমবাৰে এই 100 ট্ৰেক্টৰে যাত্ৰা আৰম্ভ কৰাৰ সম্ভাৱনা আছে আৰু প্ৰত্যেকখন ট্ৰেক্টৰত 10-12 কৃষক আহিব বুলি কৃষক নেতাসকলে জানিবলৈ দিছে। ইফালে মহাৰাষ্ট্ৰৰ পৰা, মহাৰাষ্ট্ৰৰ নাছিক অঞ্চলৰ পৰা, যিটো আমাৰ গ্ৰেনেৰী, যিটো ভাৰতবৰ্ষৰ খাদ্যৰ ভঁৰাল বুলি যাক কোৱা হয়, আমাৰ অসমৰ মানুহেও নাছিকৰ বিলাহী পিঁয়াজ খায়, এই নাছিকৰ পৰা শ গাড়ী ইতিমধ্যে দিল্লী অভিমুখে ৰাওনা হৈছে। মহাৰাষ্ট্ৰৰ নাছিকৰ পৰা আৰম্ভ হোৱা এই যাথা, যিটো যাত্ৰা, এই যাথা অতি সোনকালে 2 ভিতৰতে দিল্লী পাবহি বুলি ঘোষণা কৰিছে কৃষক নেতাসকলে। আপোনালোকে চাওক সেই যাত্ৰাৰ এখন সৰু ক্লিপিং আমি দেখুৱাম, মহাৰাষ্ট্ৰৰ পৰা দিল্লী অভিমুখে যাত্ৰা কৰা গাড়ীবিলাকৰ সমদল, এটা সৰু ক্লিপিং। এইটো এটা বিশেষ অঞ্চলত কেমেৰাৰে এইখিনি ছবি তুলিছে আৰু এই গাড়ীবিলাকত প্ৰত্যেকখনতে কৃষকসকল নাছিকৰ পৰা যাত্ৰা কৰিছে। মাজে মাজে সংগীতৰ আৰু মাইক্ৰফোন লগোৱা গাড়ী আছে, ইয়াতে গীত মাত চলি আছে আৰু এইবিলাক, এই গাড়ীৰ যাথাটো, এই যাত্ৰাটো 2 দিল্লী পাবগৈ বুলি কৃষক নেতাসকলে ঘোষণা কৰিছে। ইয়াৰ পূৰ্বে নাছিকৰ পৰা অহা কৃষকসকলে মুম্বাই দখল কৰাৰ সেই কথা মনত আছে আপোনালোকৰ। মুম্বাইৰ ৰাতিপুৱাই যেতিয়া লক্ষ লক্ষ কৃষক মুম্বাইত প্ৰৱেশ কৰিলে, মুম্বাই চহৰ সাৰ পায়েই কৃষকসকলক দেখি ভৰি ফাটি অহা, খোজকাঢ়ি অহা কৃষকসকলৰ শুশ্ৰূষাত ডাঙৰ ডাঙৰ অভিনেতা, ডাঙৰ ডাঙৰ ব্যৱসায়ী ব্যস্ত হৈ পৰাৰ কথা আপোনালোকৰ নিশ্চয় মনত আছে। সেই নাছিকৰ পৰা এতিয়া কৃষকসকলে অবিৰত যাত্ৰা আৰম্ভ কৰিছে দিল্লী অভিমুখে আৰু যিকোনো মুহূৰ্ততে নাছিকৰ এই যাত্ৰাটো দিল্লীত উপস্থিত হ'ব। আশা কৰা হৈছে 2 এই যাত্ৰা দিল্লীত উপস্থিত হ'বগৈ। আহক, এতিয়া কৃষকে কেৱল যে আন্দোলন কৰি আছে সেইটোৱেই নহয়, আপোনালোকে গ্ৰাফিক্সত দেখিব যে কৃষকসকলে কৰ্পৰেটৰ বিৰুদ্ধে সোচ্চাৰ হৈ উঠিছে আৰু আম্বানী, আদানীৰ সকলো ব্যৱসায় বৰ্জন কৰিবলৈ তেওঁলোকে আহ্বান জনাইছে। আম্বানীৰ জিঅ' সেৱা পাঞ্জাব, হাৰিয়ানাত হাজাৰ হাজাৰ মানুহে বৰ্জন কৰিছে। আম্বানীৰ ৰিলায়েন্স পেট্ৰল পাম্পত তেল নল'বৰ বাবে আহ্বান জনোৱা হৈছে, ফলত এয়াৰটেল আৰু ভি সেৱালৈ পোৰ্ট আউটৰ সংখ্যা বাঢ়িছে। দৈনিক হাজাৰ হাজাৰ পোৰ্ট আউট এতিয়াও চলি আছে আৰু এয়াৰটেল আৰু ভি টেলিফোনৰ ওপৰত, চেলফোনৰ ওপৰত ভয়ংকৰ হেঁচা পৰিছে। জিঅ' ফোনৰ তৰফৰ পৰা, আম্বানীৰ তৰফৰ পৰা এয়াৰটেল আৰু ভিৰ বিৰুদ্ধে অভিযোগ তুলিছে আৰু জিঅ'ৰ মতে প্ৰতিদ্বন্দ্বী সংস্থা দুটাই, এয়াৰটেল আৰু ভিয়ে জিঅ'ৰ বিৰুদ্ধে অপপ্ৰচাৰ চলাই কৃষকসকলক বিপথে পৰিচালিত কৰিছে বুলি আম্বানীয়ে অভিযোগ কৰিছে। এতিয়া এই অপপ্ৰচাৰৰ ফলত বা প্ৰচাৰৰ ফলত জিঅ' পোৰ্ট আউট, জিঅ' সেৱাৰ পৰা পোৰ্ট আউটৰ সংখ্যা বৃদ্ধি পাইছে, এইটো স্পষ্ট হৈ পৰিছে। আন্দোলনে কৰ্পৰেটৰ মাজতো এটা কাজিয়াৰ সৃষ্টি কৰিছে। ইফালে আদানী গোষ্ঠীয়ে পাঞ্জাবৰ কাকতত, ডাঙৰ ডাঙৰ কাকতৰ টেলিভিশ্যনত ডাঙৰ ডাঙৰ বিজ্ঞাপন দিছে যে বিজ্ঞাপনবোৰত কোৱা হৈছে যে আদানীয়ে যিবোৰ বৃহৎ গুদাম এতিয়া পৰিচালনা কৰি আছে, আদানীয়ে বহু অঞ্চলত, বিশেষকৈ পাঞ্জাবৰ মগা অঞ্চলত ডাঙৰ ডাঙৰ গুদাম পৰিচালনা কৰি আছে, দক্ষিণ ভাৰতত আৰু মহাৰাষ্ট্ৰতো গুদাম পৰিচালনা কৰি আছে,
এই গুদামবিলাক আদানীৰ মালিকানাধীন নহয় বৰঞ্চ এইবোৰ এফ চি আই গুদাম আৰু এই ফুড কৰ্পৰেচনৰ অফ ইণ্ডিয়াৰ গুদামবিলাকেই আদানীয়ে পৰিচালনা কৰি আছে বুলি তেওঁ বিজ্ঞাপনযোগে প্ৰচাৰ কৰিছে আৰু তেওঁ লগতে প্ৰচাৰ কৰিছে যে কৃষিজাত সামগ্ৰীৰ ক্ৰয় আৰু মূল্য নিৰ্ধাৰণত আদানী গোষ্ঠীৰ কোনো ধৰণৰ সম্পৰ্ক নাই এই কথা আজিৰ তাৰিখত সঁচা কিন্তু তিনিখন কৃষি সংস্কাৰ আইন যি সময়তে বলবৎ হ'ব সেই মুহূৰ্তৰ পৰাই কিন্তু কৰ্পৰেটৰ হাতলৈ এই গোটেই নিয়ন্ত্ৰণটো আহি যাব বুলি আশংকা কৰা হৈছে সাৰাংশ ইমানতে সামৰিছোঁ নমস্কাৰ।